বিস্মিত বিষয়ে কি ক'ব? সন্মানীয় সাংবাদিক বন্ধুসকল, অসম সন্মিলিত মহাসংঘৰ জৰিয়তে আজি আমি এক বিশেষ সংবাদমেল আমি জৰুৰীভাৱে আয়োজন কৰি এই শিমলুগুৰিৰ পৰা আমি দুটা বিশেষ বাৰ্তা আমি প্ৰেৰণ কৰিব খুজিছোঁ। প্ৰথমটো হ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ সম্পৰ্কীয় চৰাইদেউক লৈ। ইতিমধ্যে এই সম্পৰ্কীয় বিভিন্ন বাতৰি আপোনালোকে পাই আছে। আমাৰ বক্তব্য হ'ল এইটো, কাজিৰঙা আৰু মানস অভয়াৰণ্যৰ বাহিৰে অসমৰ কোনো অঞ্চল বা সম্পদ ইউনেস্কোৰ স্বীকৃতিপ্ৰাপ্ত নহয়। চৰাইদেউ ঐতিহ্য ক্ষেত্ৰক লৈ হেতালি, এতিয়ালৈকে অসমৰ আন কোনো ঐতিহাসিক সম্পদ বা অঞ্চল ইউনেস্কোৰ অন্তৰ্ভুক্ত হোৱা নাই। অসমৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ ঐতিহাসিক সম্পদৰাজি ইউনেস্কোৰ তালিকাত বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে অন্তৰ্ভুক্ত হোৱা উচিত, কিন্তু 75 বছৰ ধৰি এই ক্ষেত্ৰত একো সফলতা লাভ কৰিব পৰা নাই। আনকি ইউনেস্কোৰ ঐতিহ্য ক্ষেত্ৰ নিৰ্বাচন আৰু মনোনয়ন সমিতিটো অসমৰ খিলঞ্জীয়া জনগোষ্ঠীৰ কোনো লোককে আজিলৈকে অন্তৰ্ভুক্ত কৰা নাই। এইটো ইউনেস্কোৰ ৰুল আছে, তাত অন্তৰ্ভুক্ত কৰা নাই আজিলৈকে। ইউনেস্কোৰ জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন টেগ GIT বুলি কয়, এই GIT অসমৰ ঐতিহাসিক সম্পদৰাজিৰ ক্ষেত্ৰত আজিও প্ৰযোজ্য হোৱা নাই। অসম সন্মিলিত মহাসংঘই এই বিষয়কেইটা ৰাষ্ট্ৰসংঘৰ ইউনেস্কোৰ ইতিমধ্যে দৃষ্টিগোচৰ কৰিছে আৰু এই সম্পৰ্কত আজি আমি ৰাজহুৱাভাৱে আপোনালোকৰ সংবাদমেলৰ জৰিয়তে আমি এই সম্পৰ্কত ঘোষণা কৰিলোঁ। ঐতিহাসিক চৰাইদেউ পৰ্বতৰ ৰাজধানী পাতি চুকাফাসহ 7জন ৰজাই 137 বছৰ ৰাজত্ব কৰিছিল। ঐতিহাসিক আৰু প্ৰামাণিক তথ্য মতে চৰাইদেউ অঞ্চলত প্ৰধান ৰজা 41জনৰ ভিতৰত প্ৰায় 29জন ৰজা আৰু 75গৰাকী চাৰিঙীয়া, তিপমীয়া আৰু নামৰূপীয়া ৰজা আৰু 400গৰাকী ৰাণীৰ মৈদাম আছে। চুকাফাৰ পৰা আৰম্ভ কৰি সৰহসংখ্যক মৈদামতেই বৰ্তমান অবৈধ বেদখল চলি আছে। চুকাফাৰ পৰা আৰম্ভ কৰি সকলো মৈদামতে মোটামুটি অবৈধ বেদখল চলি আছে, এইটোৱে আজি বাস্তৱ সত্য। প্ৰত্নতাত্ত্বিক বিভাগে অন্তৰ্ভুক্ত কৰা 576 বিঘা মাটিত থকা মৈদাম কেইটাহে দৰ্শনাৰ্থীসকলে পৰিদৰ্শন কৰিব পাৰে, কেৱল 576 বিঘা মাটিত থকা মৈদাম কেইটাহে, যিটো আপোনালোকে দেখিছে। মৈদামসমূহ সংৰক্ষণ কৰিবলৈ অসম চৰকাৰে 25 কোটি টকা ধাৰ্য কৰিছে বুলি ঘোষণা কৰা ৰাজহুৱাভাৱে সকলোৱে দেখিছে, কিন্তু চৰকাৰে মৈদামসমূহ বেদখলমুক্ত কৰিবলৈ চেষ্টা নকৰি 15টামান সৰু সৰু মৈদামহে পৰিষ্কাৰ কৰা দেখা গৈছে। মৈদাম সংৰক্ষণৰ নামত নাজিৰাত যোৱা ফেব্ৰুৱাৰী মাহত হোৱা চৰকাৰে পতা এখন আলোচনা চক্ৰ, য'ত মাত্ৰ 40জনমান লোক সমবেত হৈছিল, বিধানসভাৰ অধ্যক্ষ, মন্ত্ৰী, সাংসদ, বিধায়ক, বিভাগীয় কৰ্মচাৰীক বাদ দিলে ৰাইজৰ ফালৰ পৰা মাত্ৰ 20জনমান লোকহে উপস্থিত আছিল। ৰাজহৰ ভাৰতৰ ধন এনেদৰেই অপব্যয় হৈ আছে আৰু থাকিবনে? চৰকাৰে গঠন কৰি দিয়া চৰাইদেউ মৈদাম সীমা নিৰ্ধাৰণ কমিটিয়ে জৰীপ কৰি নিমোনাগড়ৰ পৰা ৰাণী ফুলেশ্বৰী কুঁৱৰীৰ মৈদামলৈ 8 কিলোমিটাৰ ব্যাসাৰ্ধৰ 4,700 বিঘা অঞ্চলত চৰাইদেউ ৰাজধানী আৰু মৈদাম অঞ্চল ৰূপে ঘোষণা কৰাৰ পিছতো প্ৰত্নতাত্ত্বিক কৰ্তৃপক্ষক হস্তান্তৰ কৰা নাই আজিলৈকে। কিয়? বিভাগীয় কৰ্তৃপক্ষই মৈদাম অঞ্চল চৰকাৰী মাটি বুলি চিহ্নিত হৈ থকাৰ পিছতো সংৰক্ষিত অঞ্চল কৰিব খোজা নাই কিয়? 4 দশকৰ আগতে 576 বিঘা মৈদাম অঞ্চলৰ বাবে অন্তৰ্ভুক্ত কৰা মাটিটো বেদখল হৈ আছে আৰু 306 বিঘা মাটি কালিলে অক্ষত অৱস্থাত থকা কুঁৱৰী মৈদামসমূহ ইয়াত অন্তৰ্ভুক্ত কৰা নাই কিয়? ভাৰত চৰকাৰৰ প্ৰত্নতাত্ত্বিক বিভাগে দায়িত্ব দিয়া KC নাৰিয়েল চৰাইদেউ জিলাৰ মথুৰাপুৰত 2021 চনৰ জানুৱাৰী মাহৰ পৰাই বাহৰ পাতি ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত কৰিবলৈ প্ৰস্তুত কৰা চৰাইদেউ সংক্ৰান্তীয় দচিয়াৰখন নিৰপেক্ষ হ'ব বুলি আশা কৰিব নোৱাৰি আৰু
তেনে সামাজ্য অঞ্চল সামৰি এনে অসম্পূৰ্ণ প্ৰতিবেদনৰ ভিত্তিত চৰাইদেউ ঐতিহাসিক ৰাজধানী আৰু মৈদাম কেতিয়াও ইউনেস্কোৰ স্বীকৃত নহ'ব বুলি মহাসংঘই দৃঢ়তাৰে কয়। মানে এখেত কে চি নাৰিয়েল, এইটো ইণ্ডিয়ান গভৰ্ণমেণ্টৰ পুৰাতত্ব বিভাগৰ বিষয়া, তেওঁ 2021 চনৰ জানুৱাৰী মাহৰ পৰাই মথুৰাৰ ওপৰত বাহৰ পাতি আছে। তেওঁ এই প্ৰতিবেদন প্ৰস্তুত কৰি দিব আহি, কিন্তু মই আগতে যিবোৰ উল্লেখ কৰিছো সেইবোৰ তাত নাই। এতিয়া ৰাষ্ট্ৰসংঘৰ যিখন খিলঞ্জীয়া লোকৰ অধিকাৰ চনদ 2007, সেইমতে খিলঞ্জীয়া লোকৰ সন্মতি বা অনুমতি নোলোৱাকৈ চৰকাৰে খিলঞ্জীয়া লোকৰ পৰম্পৰাগত ভূমি বা অঞ্চলত একো কাম কৰিব নোৱাৰে। দেশ জাতিতকৈ কোনো ডাঙৰ নহয়, যিসকলে নিৰ্লজ্জভাৱে বিভিন্ন মৈদাম দখল কৰি চাহ বাগিচা খুলিছে বা ব্যক্তিগত কামত মৈদামৰ মাটি ব্যৱহাৰ কৰিছে, তেওঁলোকৰ বিৰুদ্ধে প্ৰত্নতাত্ত্বিক আইনমতে আজিলৈকে ব্যৱস্থা লোৱা নাই কিয়? এনে অসৎ লোক তথা অবৈধ দখলৰ কামত জড়িতসকলৰ বিৰুদ্ধে স্থানীয় ৰাইজেও একো ব্যৱস্থা লোৱা নাই কিয়? অবৈধভাৱে টকা ঘটা এনে লোকে প্ৰশাসন পুলিচ আদি ঘাটৰ মুঠিত ৰাখি দগ্ধপাই থাকে বাবে মনত ৰখা উচিত যে অন্যায় ধৰ্মৰ বিৰুদ্ধে মনে মনে থকা লোকসকল কাপুৰুষ আৰু কুলাংগাৰ বুলিহে পৰিগণিত হয়। গতিকে আমি আজি এই সংবাদমেলৰ জৰিয়তে সকলো পক্ষকে, দখল কৰি থকা পক্ষ, চৰকাৰী পক্ষ, জনগণ সকলোকে আমি সতৰ্ক কৰি দিছো আৰু ইউনেস্কোৰ ৰুল আৰু ৰেগুলেশ্যন মতে আমাৰ হাজাৰ বছৰীয়া সভ্যতাৰ অংগ হিচাপে চৰাইদেউৰ সেই বিখ্যাত চুকাফাৰ ৰাজধানী আৰু মৈদামৰ সমগ্ৰ এলেকা ইউনেস্কোৰ অন্তৰ্ভুক্ত হ'ব লাগিব। তাত কোনোপধ্যেই বেদখল থাকিব নোৱাৰিব, নট এট অল, এইটো চাফা কৰিব লাগিব। আৰু আজি এই সংবাদমেলৰ জৰিয়তে আমি এই কথাটো ৰাজহুৱা কৰিলোঁ।